প্ৰলয়ংকৰী বানৰ কবলত ২৬খন জিলাৰ ১০৭৯খন গাঁও ক্ষতিগ্ৰস্ত ৰাজ্যৰ ৪,০৩,৩৫২ গৰাকী লোক ক্ৰমাৎ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ ইয়াৰ উপনৈসমূহৰ জলপৃষ্ঠ ঠায়ে ঠায়ে বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠই সতৰ্ক সীমা অতিক্ৰম কৰাৰ লগতে বিপদসীমা চেৰাইছে বুঢ়ীদিহিং নৈ জলপৃষ্ঠই গহপুৰত পানীৰ ওপৰত বহুকেইখন গাঁও ডুবিয়া নৈ মথাউৰি ছিগাৰ ফলত জনমগ্ন হৈছে বিস্তীৰ্ণ অঞ্চল আনহাতে চক্ৰং নৈ বাঢ়নি পানীত বুৰ গৈছে গহপুৰ নগৰৰ কেইবাটাও ৱাৰ্ড মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ত পানীৰ তলত ডুবিল বহুকেইখন পাৱাৰ টিলাৰ বানপানীত বিনষ্ট হৈছে চিপাঝাৰৰ বিস্তীৰ্ণ অঞ্চলৰ খেতিপথাৰ এই দৃশ্যলৈ মন কৰক চিপাঝাৰৰ নাওজানত সংঘটিত হৈছে এই ঘটনা বানপানীৰ প্ৰবল সোঁতে চাইকেলসহ উটুৱাই নিছে দুজনক চিপাঝাৰৰ হালধা সংযোগী গড়কাপ্তানী পথত এই ভয়ংকৰ দৃশ্য গুৰেশ্বৰৰ শুক্লাই নৈৰ দুই পাৰৰ বহুকেইখন গাঁৱৰ যোগাযোগ বিচ্ছিন্ন হৈছে বানে উটুৱাই নিলে নাওকাটা তামুলপুৰ সংযোগী গড়কাপ্তানী পথ বানৰ কবলত তামুলপুৰৰ ভিলাজাৰ ভালুকমাৰী দুৱামাখা হাঁহাকাটা অঞ্চল জাগিৰোডতো বানে বিধ্বস্ত কৰিলে শ শ বিঘা খেতিপথাৰ কলমৰ বাঢ়নি পানীত প্লাবিত জাগিৰোড ব্যাহত হৈছে স্বাভাৱিক জীৱন যাত্ৰা একে অৱস্থা কামৰূপ জিলাৰ নগৰবেৰাটো সাগৰ সদৃশ পৰিৱেশ বিনষ্ট হৈছে খেতিপথাৰ বিধ্বস্ত কৃষকৰ সপোন মুছলধাৰ বৰষুণত জলমগ্ন ৰঙিয়া বৰলীয়া নৈৰ পানীয়ে প্লাবিত কৰিছে ৰঙিয়াৰ বিভিন্ন ৱাৰ্ড মহাবিদ্যালয়ৰ চৌহদতো বানপানী বিলাসীপাৰাটো গৌৰাং নৈৰ ৰুদ্ৰমূৰ্তিয়ে গ্ৰাস কৰিছে কেইবাখনো গাঁও লক্ষীপুৰত পানীৰ তলত সোণালী পথাৰ মূৰে কপালে হাত দিছে কৃষকে একেই অৱস্থা খাৰিজা বিজনী গোবৰ্ধনা আদি অঞ্চলতো বানত সৰ্বশ্ৰান্ত কৃষকৰ হাহাকাৰ বৈঠালাংচুৰ টুমপ্ৰেং অঞ্চলত অব্যাহত কপিলীৰ তাণ্ডৱ আজিও পানীৰ তলত পশ্চিম কাৰ্বি আংলঙৰ বহুকেইখন গাঁও ইপিনে নাওকাটাত শুক্লাই নৈৰ বান আৰু খহনীয়া পৰিদৰ্শন কৰিবলৈ গৈ এখন নিৰ্মীয়মান দলঙৰ ঠিকাদাৰক ধমক প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ নিৰ্মীয়মান পকী দলংখনৰ কাষত অস্থায়ী দলং নিৰ্মাণৰ হেমাহিত ক্ষুব্ধ ভৱেশ কলিতা মই তোমাক 3 দিন সময় দিছো মই 20 তাৰিখে গধূলি আকৌ আহিম ইয়াতে 21 তাৰিখে গুৰুত্ব নিদিয়ে যোৱাকালি ছাৰ ইঞ্জিনিয়াৰে কাম কৰি আছে আজি কেছ দিয়া মই জেলত ভৰাই দিম পাব্লিকৰ দ্বাৰা কেছ দিম তোমাক এৰেষ্ট কৰাম মহৰি ফাৰ্ষ্ট তাৰপিছত হালুক আনিম বান প্ৰতিৰোধ আৰু সাহায্য প্ৰদানত চৰকাৰৰ ব্যৰ্থতাৰ সমালোচনা কৰে এপিচিচিৰ সভাপতি ভূপেন বৰাই বানপানী গৰাখহনীয়াৰ ভয়ংকৰ ৰূপ লৈছে বৰাক ভেলীৰ লগত 15 মে'ৰ পৰা আজিলৈকে সম্পূৰ্ণ যাতায়াত ব্যাহত হৈ আছে তাত খাদ্য সংকট হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে তেনেকুৱা এটা সময়ত চৰকাৰখন দিশপুৰত হাত সাৱটি বহি আছে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰো বিশুদ্ধাৰ চৰকাৰৰ বিৰুদ্ধে এই যিটো ভয়াৱহ বানপানী প্ৰথমটো বৰষুণতে প্ৰথমটো পৰ্যায়তে এনেকুৱা সাংঘাতিক এনেকুৱা ভয়াৱহ বানপানী হ'ল যে আজি প্ৰায় 34খন জিলাৰ আজি 20খন জিলা আজি ক্ষতিগ্ৰস্ত হৈছে বানে বিধ্বস্ত কৰা ৰাজ্যখনৰ ক্ষতিগ্ৰস্ত লোকক সাহায্য প্ৰদানৰ লগতে দুৰ্গত বানাক্ৰান্তক উদ্ধাৰৰ ক্ষেত্ৰত চৰকাৰ প্ৰশাসনৰ ভূমিকা লক্ষণীয় হ'ব ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ